সো হে গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ ভালে আছে। আজিৰ ভিডিঅ'টোৰ ফাৰ্ষ্ট নিউজটো হ'ল ভৃগু কাশ্যপৰ ওপৰত। চ' ৰিচেণ্টলি ভৃগু কাশ্যপে তেওঁৰ ইউটিউব চেনেলত লাইভ আহিছিল আৰু লাইভত জাৰ্ভিছ গেমিং নামৰ এটা ইউটিউব চেনেলে তেওঁ এটা অশ্লীল কমেণ্ট দিছিল, যিটো আপোনালোকে স্ক্ৰীণত নিশ্চয় দেখিছে। তাৰপিছত ভৃগু কাশ্যপেও এই কমেণ্টটোৰ ওপৰত ৰিয়েক্ট কৰি কিছু কথা কৈছিল, মানে যিজনে অশ্লীল কমেণ্টটো কৰিছিল সেইজনক। আহক এতিয়া সেই ক্লিপটো চাই লওঁ। আৰু ভৃগু কাশ্যপৰ এই সম্পূৰ্ণ লাইভ ভিডিঅ'টো যদি আপোনালোকে চাব বিচাৰে, গৈ চাই ল'ব, ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। জাৰ্ভিছ গেমিং নামৰ ল'ৰাজনে বা ছোৱালীজনে যি কমেণ্ট ইউজ কৰিছে, ছেম টু ইউ। প্ৰথম কথাটো হ'ল সেইটো, তোমাৰ ব্যৱহাৰটোৱে তোমাৰ মা দেউতা, তোমাৰ বুলি ক'ব নোৱাৰো, তোৰ ব্যৱহাৰটোৱে তোৰ মা তোৰ মায়েৰে বাপেৰে কেনেকুৱা সেইটো বস্তু ইয়াত দেখুৱাই আছে। মূলত ফাল্তুমি কৰিব নাহিবি, ইয়াতে ভদ্ৰ মানুহৰ সমাহাৰ ঘটি আছে, ভাল ভালকৈ কথা পাতি আছোঁ। তোৰ মায়েৰে বাপেৰে যিখিনি কথা শিকাইছে সেইখিনি কথা তই ইয়াতে কৈ আছোঁ। মোক খং উঠাই নল'বি, কাকো খাতিৰ কৰা মানুহ নহয়। নাম্বাৰটো এটা দি থবি, নিজৰ ব্যৱহাৰটোৱে নিজৰ পৰিচয়, গম পাইছ নাই? নিজৰ ব্যৱহাৰটো নিজৰ পৰিচয়, গতিকে যদি ব্যৱহাৰটো ভালকৈ কৰিবলৈ জানো তেতিয়াহ'লে আহিবি মোৰ লাইভ ছেশ্যনত, আদাৰৱাইজ নাহিবি। তই মোৰ ফালৰ পৰা তুমি বুলি কোৱাটো তই ডিজাৰ্ভেই নকৰোঁ, অসভ্য কৰবাৰ। মই ভালকৈ কথা পাতি আছোঁ, ভাল লাগে। ফাল্টু মানুহক ফাল্টুৰ দৰে মই ব্যৱহাৰ কৰিব জানো, চাওঁ। মূলত ভালকৈ থাকিবা, মই ভালকৈ কথা পাতিম। মোৰ লগত অভদ্ৰ ব্যৱহাৰ কৰিবা, নাভাবিবা মই কোনোদিন তোমাক ভালকৈ ৰিপ্লাই কৰিম, তুমি যোনেই নোহোৱা। মূলত ভালকৈ কথা পাতিবা, মই সদায় ভালকেই কথা পাতিম, ভালকৈ ৰিপ্লাই কৰিম। মোক যদি ৰেচপেক্ট নকৰা, মই নাভাবোঁ যে মই পৃথিৱীৰ যোনজন মানুহেই নহওক, আপুনি যদি ৰেচপেক্ট নাপায় আপুনি নাভাবিব যে আপোনাক কোনোবাই আপুনি কাৰোবাক ৰেচপেক্ট কৰিব লাগে বুলি। মোৰ কথাটো হ'ল সেইটো, ভালেই। কোনটো আপব্ৰিংকিঙত ডাঙৰ হৈছে তোৰ এই ব্যৱহাৰটোৰ পৰাই গম পোৱা গৈছে, কি নাম আছিল সেইটোতো? তোমাৰ মাৰ দেউতাৰ লগত সেই নামটো লগাই ল'বা, কেনেকুৱা লাগে তাৰপিছত চাবাচোন। চাৰ্টিফিকেট এখন ঘৰত এখন ডাঙৰ চাৰ্টিফিকেট কৰি পেলাই তাতে থৈ দিবা সেই নামটোৰ আগত। নাট দিয়ক ফাল্টু মানুহৰ কথা। চ' আপোনালোকে নিশ্চয় দেখিলেই চাগে ভৃগুদাৰ অলপ চলপ খঙো উঠি গ'ল। আপোনালোকে পিছে এই ক্ষেত্ৰত কি ক'ব বিচাৰে কমেণ্ট কৰি জনাবচোন। এতিয়া আহিছোঁ নেক্সটো নিউজলৈ। এই নিউজটো হ'ল অলা ক্ৰেজি ইউটিউব চেনেলৰ বেতালৰ ওপৰত। চ' ৰিচেণ্টলি তেওঁ ইনষ্টাগ্ৰাম ষ্টৰীত এইবুলি লিখিছিল যে ৰাকুদাৰ কণ্টেক্ট নাম্বাৰ লাগিছিল, নেক্সট ভিডিঅ' কৰিলোঁ হয় একেলগে। কিন্তু তেওঁ সঁচাকৈয়ে এইটো পোষ্ট দিছেনে, মানে ষ্টৰীটো দিছেনে বা ধেমালিত দিছে সেইটো মই কনফাৰ্ম নহয়। কিন্তু সঁচাকৈ যদি ৰাকুদাৰ লগত বেতালহঁতে ভিডিঅ' বনায় ভাল জমিব। কিন্তু আপোনালোকে পিছে এই ক্ষেত্ৰত কি ভাবে কমেণ্ট কৰি জনাবচোন। এতিয়া আহিছোঁ নেক্সটো নিউজলৈ। এই নিউজটো হ'ল বিবেক বৰাৰ ওপৰত। চ' ৰিচেণ্টলি তেওঁ ইনষ্টাগ্ৰামত এই পোষ্টটো দিছিলে, য'ৰ পৰা জানিব পৰা গৈছে যে তেওঁৰ এখন ফিচাৰ ফিল্ম আহি আছে, য'ত আইমী বৰুৱাৰ লগতে ৰিম্পী দাসকো কাষ্ট কৰা হৈছে। ৰিলিজ হোৱা তাৰিখ ৰিলেটেড ডেটৰ যদি পিছলৈ মই আপডেট পাওঁ, মই আপোনালোকক মোৰ ভিডিঅ'ৰ জৰিয়তে জনাই দিম। এতিয়া আহিছোঁ নেক্সটো নিউজলৈ। ৰিচেণ্টলি অনুৰাগ শইকীয়াই ভিভান্তা দাসত পাৰফৰ্ম কৰা তেওঁৰ লগতে প্ৰিয়ংকা ভঁৰালী, আশ্চৰ্য বৰপাত্ৰৰ সৰুকৈ এটা এটা ক্লিপ ইনষ্টাগ্ৰামত ষ্টৰি দিছিলে, আহক চাই লওঁ। চ' গাইজ, আজিলৈ ইমানেই। লাইক কমেণ্ট শ্বেয়াৰ কৰিব দেই, আৰু নতুন কোনোবা যদি আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব, কেনেকুৱা ধৰণৰ কণ্টেণ্ট দিওঁ কি কথা গম পাইছেই নহয়। ত' আজিলৈ ইমানেই, টাটা, বাই বাই।